হেল্ল' ফ্ৰেণ্ডছ, মই দীপ নাই আজি নামটো নকওঁ, নামটো সদায় কৈয়ে থাকোঁ। হেল্ল' ফ্ৰেণ্ডছ, পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ। আজি আপোনালোকক মই আনবক্সিং এটা কৰাম। আজি ব্লগ অহা নাই বা বেলেগ নাই, আজি আনবক্সিঙে আপোনালোকক কৰি দেখুৱাম। এতিয়া আনবক্সিংটো আমি বেলেগ টাইমত মই এনেই ফ্লিপকাৰ্টৰ পৰা পাৰচেছ কৰোঁ, বাট আজি মই ফ্লিপকাৰ্টৰ পৰা নহয়, আজি মই এমাজনৰ পৰা আনিছোঁ। এনেই অহা ডেট মোৰ নৱেম্বৰত আছিল, কিন্তু আজি আহি পালে নাজানো আৰু। আজিকালি বহুত ফাষ্টো হৈছে, লিখাতকৈ বহুখিনি ফাষ্ট আহি পৰে। প্ৰথমতে টকা দিবলৈ অলপ প্ৰব্লেম হৈছিল, কিন্তু পিছত আৰু মেনেজ কৰিলোঁ। যা হওক বাৰু, সেইটো মেইন কজ নহয়। এইটো হৈছে পেকেটটো। আগৰ ভিডিঅ'কেইটাৰ দৰে এইটো পেকেটটো মানে এইবাৰ কামত এইটো নাহিব। এইটো মানে ওপৰৰ পৰা খোলা ছিষ্টেম নাইতো, এইটো চাইডেদি খোলা ছিষ্টেম আছে। চ' মানে এইটোৰ পৰা মানে যি বেছি বিশেষ কামত নাহিব মোৰ পেকেটটো। তো যা হওক, এইটো পেকেটটো পূৰা চিল মাৰা আছে এমাজনৰ পৰা। এমাজন প্ৰাইম লিখা আছে, মই নাজানো কিয় লিখিছে। মই যিহেতু ইয়াৰ পৰা বেছি নানোৱেই, আজিয়ে ফাৰ্ষ্ট আনা বুলি ক'লেও ভুল নহ'ব। যা হওক, প্ৰথমতে মই এইটো খুলি লওঁ। আগতে মই খুলিছোঁ, এইটো চিলটো মই কাট কৰিছোঁ, কিন্তু আপোনালোকক দেখুৱাবৰ কাৰণে পুনৰবাৰ ভিতৰত সোমাই পেলাই এইটো মানে হেৰি কৰিছোঁ আৰু। যা হওক, প্ৰথমতে খুলি লওঁ। খোলাৰ পিছত মোবাইলটো উলিয়াই লওঁ। এতিয়া আহি গ'ল গেলেক্সি M12 চেমচাঙৰ পৰা। মোবাইলটো ভালেই লাগিছে, আৰু মোবাইলটো আপোনালোকৰ লঞ্চ কৰিছিল অক্টোবৰ 2021। যা হওক বাৰু, এইখিনি মোবাইলটো ঠিকেই আছে। ইয়াতো লিখা আছে ছাইডৰ পিনে গেলেক্সি M12 এইবিলাক লিখা আছে। এতিয়া মোবাইলটো আমি অ'পেন কৰিম, ভিতৰত কি এনেকুৱা কি আছে চাবলৈ। মই অলৰেডি দেখিছোঁ, বাট আপোনালোকক দেখুৱাবৰ কাৰণে। বাট মই আপোনালোকক ফিলিংছটো দিব পাৰিছোঁ নে পৰা নাই সেইটো মই বাৰু জ্ঞাত নহয়, যিহেতু মই নতুন এইখন দুনিয়াত। যা হওক, ফাৰ্ষ্ট টাইম মই খুলি লৈছোঁ। এইটো খোলাৰ লগে লগে প্ৰথমতে এটা পেকেট আহি গ'ল, আৰু পেকেটটোৰ ভিতৰত আছে মানে ইয়াতে চেমচাঙৰ ৱাৰেণ্টি কাৰ্ডেই হওক বা ইউজাৰ মেনুৱেলেই হওক, সেইখিনি আছে। প্লাছ এইডালটো গম পায়েই, এইডাল যে চিম ইজেক্টৰডাল, পিন ব্যৱহাৰ কৰি পেলাইও আমি এই চিমখন উলিয়াব পাৰোঁ। হ'লেও মানে এইডাল দিয়ে আৰু কাৰোবাৰ ঘৰত, কাৰোবাৰ লগত পিন নাথাকিবও পাৰে। চ' দিয়ে আৰু কিয় দি নাজানো, আৰু দিয়ে আৰু লগা বস্তু দি দিয়ে। তো এইবাৰ প্ৰথমতে এইটো হৈছে মোবাইলটোৰ লেন্থটো লিখিছিল 16 চেণ্টিমিটাৰ, আৰু মোবাইলটোৰ লেন্থটো 16 চেণ্টিমিটাৰ লিখা হিচাপত মোবাইলটোৰ লেন্থটো 16 চেণ্টিমিটাৰ আছে। মই জুখি চাইছিলোঁ, 16 চেণ্টিমিটাৰ ইয়াতে আছে। আপোনালোকক দেখুৱাবলৈ অসুবিধা হৈছে, কাৰণ মোৰ স্কেল পাতটোৰ অলপ প্ৰব্লেম আছে। 16 চেণ্টিমিটাৰ মোবাইলটোৰ মানে বিশেষ ভাল লগা কাৰণটো হৈছে মোবাইলটোৰ মানে যিটো বেক চাইড আছে, এই বেক চাইডটোৰ ছাৰ্ফেচখন মানে সেই নহয় আৰু ভাল লাগে পূৰা। মানে এইখিনি মিহি, বাট এইখিনি মিহি নহয়। প্ৰপাৰ ইংলিছটো মনত অহা নাই। এইটো খৰখৰীয়া বুলি যে কয় আমাৰ নলবাৰীৰ ভাষাত, বা বেলেগ ভাষাত চাগে নাজানিম। এইটো অলপ খৰখৰীয়া হয়, ভাল লাগিছে। শব্দ এটাও হয় এনেকৈ যদি দিয়ে। যি কি নহওক বাৰু, ইয়াৰ 16 চেণ্টিমিটাৰ স্ক্ৰীণ এইখন, আৰু ইয়াৰে 4টা কেমেৰা, বেক কেমেৰা 4টা আছে, আৰু ফ্ৰণ্ট কেমেৰা 8 মেগাপিক্সেলৰ এটা। ইয়াতে প্ৰথমতে খুলি চাওঁ, ইয়াতে আৰু দেখুৱাই লওঁ ছাইডটো। এই দুটা ভলিউম বটম, আৰু এইটো হৈছে আপোনালোকৰ গম পাই আজিকালি ফিংগাৰ প্ৰিণ্টটো ইয়াতে দিয়া কৰিছে পাৱাৰৰ ক্ষেত্ৰত। আৰু এইফালে আছে চিম ইজেক্টৰখনৰ ঠাইটো, চিম ভৰোৱা জেগাটো। তো মই বিশেষকৈ আপোনালোকক ক'বলৈ জনা নাই, কাৰণ মই যিহেতু নতুন এইখন দুনিয়াত। পাছফালে আছে টাইপ চিৰ চাৰ্জাৰ পইণ্ট, স্পীকাৰ আছে, এইটো মাইক্ৰফোন হ'ব, আৰু এইটো আপোনালোকৰ হেডফোনৰ জেকটো। মাইক্ৰফোন এটা ইয়াতো দিছে, মাইক্ৰফোন এটা ওপৰতো দিছে। কিহৰ কাৰণে দিছে মই নাজানো, বাট ওপৰতো দিছে। বহুত ভাল কৰিছে, এইটো বহুত ভাল লাগিছে। তো ফাৰ্ষ্ট টাইম মই ফিংগাৰ প্ৰিণ্টৰ সহায়তেই বাৰু খুলি লওঁ মোবাইলটো।
এইটো খোলা গ'ল মোবাইল আৰু ইয়াতো স্পীডটোও ভাল টাচ স্পীড বুলি যে কয় সেইটো স্পীডো ভাল এইটো কি বুলি কয় মই নাজানিম মই একো নাজানোৱেই দিয়ক এনেই দেখুৱাব লাগি মানে খুলিব লাগি খুলিলোঁ আৰু চৰি খুলিব নহয় কিনিব লাগে কিনিলোঁ বাট কি আছে কি নাই নাজানো তো বাদ দিয়ক এইটো মোবাইলটো হৈ গ'ল আৰু নেক্সট ভিডিঅ'ৰ পৰা এইটোৰেই কেমেৰা কৰিম আৰু ইয়াক থৈ দিলোঁ ধুনীয়াকৈ মৰমত থৈ দিলোঁ নেক্সট বেলেগ বাকচটোৰ ভিতৰত আছে এইটো উলিয়াই লওঁ ৰ'ব এডাপ্টাৰটো আছে আৰু এডাপ্টাৰটো হৈছে ভালেই আৰু এডাপ্টাৰটো এইটো এডাপ্টাৰটো দিছে সুন্দৰ আৰু টাইপ চিৰ চাৰ্জাৰ এটাও দিছে এইখিনি বিশেষ মই আৰু ক'ব নোৱাৰিম কাৰণ পুনৰবাৰ কৈছোঁ মই এই দুনিয়াত নতুন এইখন দুনিয়াত নতুন চ' মই ভালকৈ কেনেকৈ কি প্ৰেজেণ্টেশ্যন কৰিব লাগে সেইটো মই ভালকৈ নাজানিম তো এইটো মোবাইলে আৰু মোবাইলটোৰ মানে যদি আপোনালোকে কিনিব বিচাৰে মই লিংকটো দি দিম তলত ডেছক্ৰিপশ্যনত আপোনালোকে তাৰ পৰা কিনিব পাৰে আৰু মোবাইলটোৰ এতিয়া দামটো মানে বহুত ল' হৈ আছে চ' মানে কিনিলোঁ এমাজনৰ পৰা এইখিনিয়ে মোবাইলটো ভাল কিন্তু এটাই বেয়া দিছে কিন্তু ফোনটোত এটাই বেয়া আছে যে কিছুমান বেলেগ ব্ৰেণ্ডৰ ফোন কিনিলে ইয়াৰ লগত আপোনাৰ বেক কভাৰটো দিয়ে কিন্তু চেমচাঙে কিন্তু বেক কভাৰটো দিয়া নাই সেইটো মানে অলপ নিগেটিভ পইণ্ট আছে আৰু তো এইখিনিয়ে মোবাইলটোৰ আছিল আৰু মই পিছত ভিডিঅ' বনাম মোবাইলটো চলাই কেনেকুৱা পালোঁ কি কথা এইখিনি মই জনাম তো আজিলৈ বাই বাই ভিডিঅ'টো ইমানতে সামৰোঁ ধন্যবাদ